Royal Global University. Porhibo Ahom, Bahibo Ahom. Gosaigaon, Kusugaon, Boyankor, Durkoton, Titate, Mritu, Pazonot, Mohammeya Mondir, Honukati, Brobeki, Trakor, Sepat, Mritu, Pazonko, Bolbom, Jatrir, Mondirot, Pujakuri, Gari, Tutar, Homote, Mohoti, and Ile, Luke Kajonot, Durkoton, Guru Tababe, Ahoto, Ezon Luke. স্বাধীনতা দিবসৰ প্ৰাক্তনত হুজাইদ হাৱালা গেংৰ পৰা জব্দ 44 লাখ টকা বিষ্ণুপল্লী অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষী উৎখাত কৰে হাৱালা চক্ৰটক আগৰতলাৰ পৰা ধন নিবলৈ হুজাইদ আহিছিল তিনি ধৃত ঘটনা সন্দৰ্ভত আৰক্ষীৰ জেৰা অব্যাহত বাংলাদেশত সংখ্যালঘু হিন্দুৰ ওপৰত চলা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে বাংলাদেশী হিন্দু শান্তিপূৰ্ণ গণতান্ত্ৰিক প্ৰতিবাদৰে হিন্দুসকলৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবী বাংলাদেশৰ হিন্দুক নিৰাপত্তা দিয়াৰ আহ্বানেৰে ভাৰতৰ লগতে আমেৰিকা কানাডা ইংলেণ্ডৰ বিভিন্ন স্থানত সভা সমদলৰ আয়োজন কৰিমগঞ্জতো হিন্দু সংখ্যালঘুৰ সুৰক্ষাৰ আহ্বান বিভিন্ন দল সংগঠনৰ বিতর্কিত গবেষণা সংস্থা হিন্ডেনবার্গৰ ৰিপৰ্টত সেবিৰ অধ্যক্ষ মাধৱী পুৰী বাচ আৰু স্বামী ধবল বাচৰ উদ্যোগপতি গৌতম আদানীৰ অফশ'ৰ কোম্পানীত বিনিয়োগ থকাৰ চাঞ্চল্যকৰ অভিযোগ সেবিৰ অধ্যক্ষ হৈ থাকোঁতেই নিজৰ অনুকূলে নিয়ম সলনিৰ অভিযোগ হিন্ডেনবার্গৰ কোনো নিয়ম উলংঘাৰ প্ৰমাণ নাই বুলি স্পষ্টীকৰণ আদানী গ্ৰুপৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাহুল গান্ধীৰ অবহেষত উপনির্বাচনত একলাচল নীতি পরিত্যাগ করবলে বাধ্য হল ভূপেন বরা ১৮টা রাজনৈতিক দলের সঙ্গে মিলি বিরোধী উপনির্বাচন খেলিব বলে জানালে ভূপেন বরাই কংগ্রেসের রাজনৈতিক পরিক্রমা কমিটির বৈঠকত সিদ্ধান্ত রাজ্যর দল আর সিপিআইএমএলর সঙ্গে বৈঠকত বহিল কংগ্রেস পাঁচটার চারিটা সমষ্টিত কংগ্রেসের এজনিয়া প্রার্থী তালিকা চূড়ান্ত সামগ্রীত কপাল ফুলিব রকিপুত্র তাঞ্জিলর গহপুর নারায়ণপুর বিশ্বনাথকে ধরে উত্তর ওয়াই বি ওয়াই ট্রেডিং এপর লুণ্ঠনত সর্বস্বান্ত হল হাজার হাজার লোক গ্রাহকক রাম ঠগন দিয়ে হঠাৎ বিকল হয়ে পড়ল ওয়াই বি ওয়াই ট্রেডিং এপ কোটি কোটি টকালৈ উধাও হল প্রবঞ্চক স্বত্বাধিকারী প্রাক্তন এনডিএফবি নেতা অনিরাম বসুমতারী চারিগুণ লাভৰ আশা বাদ দি এতিয়া মূলধনকে উভতাই বিচাৰিছে প্রতারিত গ্রাহকে আজি বিজেপিৰ ৰাজ্যিক নিৰ্বাচনী কমিটিৰ বৈঠক ৰাজ্যসভাৰ উপনিৰ্বাচনক লৈ নিৰ্বাচনী কমিটিৰ বৈঠক পুৱা 10 বজাত কইনাধৰাৰ অতিথিশালাত অনুষ্ঠিত হ'ব বৈঠক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ লগতে অসমৰ সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৱেও অংশ ল'ব বৈঠকত সমাগত স্বাধীনতা দিবসক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি খানাপাৰাৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত পেৰেডৰ অনুশীলন শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰী স্কাউট গাইডৰ লগতে আৰক্ষী নিৰাপত্তাৰক্ষীৰ পেৰেডত অনুশীলন 15 আগষ্টৰ পূৰ্বে অসমত প্ৰৱেশৰ চেষ্টা আলফা স্বাধীনৰ এটা দলৰ ৰাজ্যজুৰি ষষ্ঠম অসম আৰক্ষী আজি শেষকৃত্য সম্পন্ন হ'ব বিশিষ্ট কবি ৰবীন্দ্ৰ বৰাৰ দেওবাৰে 85 বছৰ বয়সত ৰাজগড়ৰ নিজা বাসগৃহত শেষ নিশ্বাস ত্যাগ কৰিছিল বৰাই দীৰ্ঘদিনৰ পৰা অসুস্থ হৈ আছিল কবিগৰাকী আধুনিক অসমীয়া কবিতালৈ বিশেষ বৰঙণি আগবঢ়াইছিল ৰবীন্দ্ৰ বৰাই অন্ত পৰিল গ্ৰেটেষ্ট শ্ব' অন আৰ্থ পেৰিছ অলিম্পিক 2024 এইবাৰ 6টা পদকতে ক্ষান্ত থাকিবলগীয়া হ'ল ভাৰত মিশ্ৰিত প্ৰদৰ্শনৰ মাজতো মনু ভাকৰ লক্ষ্য সেন অমন শ্বেৰাৱতৰ দৰে খেলুৱৈ উত্থানে ভাৰতৰ ক্ৰীড়াত নতুন দিগন্তৰ সূচনা কৰিছে ৱিনেশ ফোগাটে পদক পালে ভাৰতৰ পদকৰ সংখ্যা হ'ব 7টা 2028ত আমেৰিকাৰ লছ এঞ্জেলছত হ'ব অলিম্পিক খেল হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম